আজি শিবসাগর ফুৰিবলৈ আহিছিলোঁ। ইয়ালে আহিয়ে থকা হয় বাৰু। একে এতিয়া তলাতল ঘৰত আছোঁ। ইয়াত মই আপোনালোকক বস্তু এটা দেখাম, আপোনালোকে চাব যে এয়া চাওক, এইবোৰ দেখিছে আপোনালোকে বিভিন্ন প্ৰেমিক প্ৰেমিকাবিলাকৰ নাম। এয়া চুলতান কিবা নাজানো, ৰাজা লিখিছে, ৰঞ্জিতক ভাল পায়, ৰঞ্জিতক, এইবোৰ প্ৰিয়া, সুভাষ, সুমন প্লাস কাজুনে কি লিখিছে, এইবিলাক এনেকুৱা ধৰণৰ পুৰণি কীৰ্তিচিহ্নত আমাৰ হেৰি চলি থাকে। এই শ্বাহজাহানে মমতাজৰ কাৰণে তাজমহল বনাইছিলে, আমাৰবিলাকে বনাব নোৱাৰে যে, সেই কীৰ্তিচিহ্নবিলাকতে নিজৰ প্ৰেমিকাৰ প্ৰেমিকৰ নামটো লিখি থৈ যায়। চ' এনেকুৱাবিলাক যাতে নিলিখে আৰু আমাৰ প্ৰশাসন আৰু চৰকাৰেও যাতে ভাল ব্যৱস্থা গ্ৰহণ কৰে সেইকাৰণে। আৰু ইয়াৰ বাহিৰৰ পৰিৱেশো মই দেখাম ৰ'ব, ইয়াৰ বাহিৰৰ লেতেৰা পৰিৱেশটো দেখাম ৰ'ব। এইফালে চাওক, এইখন দেখিছেনে, ঘাঁহনি লেতেৰা, গতিখন কোনো চাফ চিকুণতা নাই, পইচা লৈ আছে। ইয়াত 20 টকাকৈ লয় এণ্ট্ৰি ফিজ, আৰু এতিয়া অনলাইন কিবা এটা লোৱাৰ ব্যৱস্থা কৰিছে। আমিবিলাকেতো বাৰু ডেকা ল'ৰা ছোৱালী পাৰোঁ অনলাইন পে' কৰিব, কিন্তু মা দেউতাহঁত যদি আহে যথেষ্ট অসুবিধাৰ সন্মুখীন হ'ব, ইয়াত পে' কৰিবতো নোৱাৰে, ঘূৰি যাব লাগিব। আৰু সেইকাৰণে পইচা যেনেকৈ লৈছে সেই ব্যৱস্থাবিলাকো ভাল কৰিব লাগে, আৰু সেইকাৰণে ব্যৱস্থাবিলাক ভাল কৰক, বাহিৰৰ পৰ্যটকো আহে, ইমান লেতেৰা পৰিৱেশ ভাল নালাগে, লেতেৰা মানুহৰ লেতেৰা কাম। জাপান প্লাছমিনা চাফ চিকুণ হৈ থকা ধুনীয়া জেগা, পুৰণি কীৰ্তিচিহ্ন গোটেই নাম লিখি বৰবাদ। এয়া শিৱম আৰু লৱণো, এওঁলোকৰ বিয়া হ'লগৈ নে নহ'ল নাজানো, কিন্তু তলাতল ঘৰত তেওঁলোকৰ নাম চিৰযুগমীয়া হৈ ৰ'ল। এতিয়া আহোমেই বনাইছিলে নে নে ইহঁতি এইবোৰ বনাইছিলে ধৰিবই পৰা নাই, আহোমে নিজে লিখি থৈ যোৱা নাই কোনে বনাইছিলে। মই এতিয়া তলাতল ঘৰতে আছোঁ। ইয়াত আহোমে এতিয়া 600 বছৰ ৰাজত্ব কৰিলে, বিশ্বৰ ভিতৰত কিজানি আটাইতকৈ বেছি সময় ৰাজত্ব কৰিছে, মোগলতকৈও বেছি, মোগলে প্ৰায় 200 বছৰমানে ৰাজত্ব কৰিছিলে। কিন্তু আমাৰ মানুহৰ হেৰি অভাৱ, ইয়াত চক লেতেৰা দেখিছেনে, এইবোৰ খেলুৱৈ গোটেইখন চাফ চিকুণৰ কোনো হেৰি নাই, কদৰ্যময় এটা পৰিৱেশ দেখিছেনে গোটেই, এইবোৰ কোনদিনাখন পৰি পৰে, পৰি চাগে নপৰে, কাৰণ আহোমে চৰি আহোমসকলে খুব ভালদৰে বনাইছিলে, কিন্তু লেতেৰা পৰিৱেশ, কোনো চাফ চিকুণতা নাই, পইচা লৈ আছে এণ্ট্ৰেঞ্চ লৈ আছে, পইচা লওক কিন্তু চাফা কৰি ৰাখোঁ। আৰ্কিটেকচাৰটো চখ, সেইসমূহ কি সুন্দৰে গোটেই বিশ্বকে চমকিত কৰিব পাৰিলেহেঁতেন, কিন্তু আমাৰ নিজৰ মানুহৰ ভুলৰ বাবে কোনো চিনি নাপায়, জানি নাপায়, এইবিলাক কিমান লেতেৰা এটা পৰিৱেশ।